পঞ্চাশ দিনত মথাউৰি থাকিলে এইবোৰ ভাল কৰিব নোৱাৰা নেকি? তোমালোকেতো মথাউৰি ভাল হ'ব ভাল হ'ব কৰি আছো, সদায় ফটো চাই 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 মন্ত্ৰী আমাৰ ভাগৰ লাগিলে। মথাউৰিৰ কথা ময়ে নিজে কৈছোঁ দুবাৰ তিনিবাৰ, বানপানীৰ কথা কৈছোঁ, কিন্তু এইবোৰ কাৰো ভূক্ষেপ নাই। অন্য ৰাজ্যত হ'লে নৰেন্দ্ৰ মোদী অমিত শ্বাহহঁতে এতিয়া গৈ গৈ সাহাৰ্য দিলেহেঁতেন, চালেগৈহেঁতেন এৰিয়েল ছাৰ্ভে, কিন্তু অসমলৈ টেলিফোন এটা যে কৰে সেইটো ডাঙৰ খবৰ হৈ যায়। আৰু আমাৰ মুখ্যমন্ত্ৰীয়ে সেইটোকে লৈ পেলাই ফোন কৰিছে, ফোন কৰিয়ে তাৰমানে আমাৰ ইয়াত বানপানী সমস্যা সমাধান কৰাৰ তেওঁলোকৰ যিটো মানে লেতেৰা ৰাজনীতি সেইটো মই গৰিহণা দিছোঁ। গতিকে বান সাহাৰ্য পোৱা নাই, মেনুৱেল মতে যিবিলাক বানপানী হোৱাৰ লগে লগে যিবোৰ সুবিধা পাব লাগে, ঘৰ ছাগলী গৰু এইবিলাক সকলো ক্ষেত্ৰতে পইচা ধাৰ্য কৰা থাকে, কিন্তু কোনে পাইছিল? বানপানী আহিব এটা কোনো বিজ্ঞানসন্মত আমাৰ নীতি নাই, বানপানী আহিবই অসমত, সেইটো হয় জানে তেওঁলোকে, তাৰ কাৰণে বিভাগ আছে, টকা পইচা আছে, সেইটো জনাৰ পিছত তেওঁলোকে কিয় ব্যৱস্থা ল'ব নোৱাৰে, কিয় তেওঁলোকৰ চেতনা নাহে? সেইকাৰণে বানপানী সম্পৰ্কত চৰকাৰৰ যিটো অনীহা আৰু তেওঁলোকৰ যিবোৰ দুৰ্বলতা এইবোৰ মানুহে ধৰিব, আৰু যেতিয়া বানপানী হ'ব লগে লগে তেওঁলোকে কেমেৰা লৈ লৈ ফটো উঠোৱাত তেওঁলোকৰ গুৰুত্ব দিয়ে, বন্তি ঘূৰিছে, মথাউৰি চাইছে, কেলে মথাউৰিবোৰ বেয়া হ'ব বুলি গম পোৱা নাছিল নেকি? মুখ্যমন্ত্ৰীয়ে অতি আচৰিত ধৰণে এইবোৰ উত্তৰে অতিকে প্ৰকাশ কৰিবলৈ মন নাযায়। তেওঁ কৈছে যে কংগ্ৰেছৰ দিনৰ মথাউৰি আছিলে, কংগ্ৰেছৰ দিনৰ মথাউৰি থাকিলে এইবোৰ ভাল কৰিব নোৱাৰা নেকি? তোমালোকেতো মথাউৰি ভাল হ'ব ভাল হ'ব কৰি আছো, সদায় ফটো চাই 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 মন্ত্ৰী আমাৰ ভাগৰ লাগিলে এতিয়া। গতিকে এইবোৰ তেওঁলোকৰ ভণ্ডামী, তেওঁলোকৰ কোনো আন্তৰিকতা নাই। মই এইবাৰ সংসদত খুব চমু অধিৱেশনত আকৌ উত্থাপন কৰিছিলোঁ বিষয়টো, কিন্তু একো লাভ নাই। মই এইটো কৈছোঁ, সংসদত বহুত উঠোৱা হৈছে মথাউৰিৰ কথা, ময়ে নিজে কৈছোঁ দুবাৰ তিনিবাৰ, বানপানীৰ কথা কৈছোঁ, কিন্তু এইবোৰ কাৰো ভূক্ষেপ নাই। অন্য ৰাজ্যত হ'লে নৰেন্দ্ৰ মোদী অমিত শ্বাহহঁতে এতিয়া গৈ গৈ সাহাৰ্য দিলেহেঁতেন, চালেগৈহেঁতেন এৰিয়েল ছাৰ্ভে, কিন্তু অসমলৈ টেলিফোন এটা যে কৰে সেইটো ডাঙৰ খবৰ হৈ যায়। আৰু আমাৰ মুখ্যমন্ত্ৰীয়ে সেইটোকে লৈ পেলাই ফোন কৰিছে, ফোন কৰিয়ে তাৰমানে আমাৰ ইয়াত বানপানী সমস্যা সমাধান কৰাৰ তেওঁলোকৰ যিটো মানে লেতেৰা ৰাজনীতি সেইটো মই গৰিহণা দিছোঁ। আৰু আমাৰ তথ্যটো মই তৎক্ষণাত মনত নাই, কৈছোঁ মই সেইদিনা সংসদত যে টকা যিমান আমাৰ আছিলে পাবলগীয়া, ধৰক 1000 টকা পাবলগীয়া আছে, 1000 কোটি, তাৰ ভিতৰত আমি পাইছোঁ মাত্ৰ 200 কোটি, সেইটো অৱস্থা। গতিকে বান সাহাৰ্য পোৱা নাই, মেনুৱেল মতে যিবিলাক বানপানী হোৱাৰ লগে লগে যিবোৰ সুবিধা পাব লাগে, ঘৰ ছাগলী গৰু এইবিলাক সকলো ক্ষেত্ৰতে পইচা ধাৰ্য কৰা থাকে, কিন্তু কোনে পাইছে? এইটো কাম আপোনালোকৰ সাংবাদিকসকলে অনুসন্ধান কৰি ৰাইজক জনোৱাৰ আচলতে এইটো কাম। গতিকে বানপানীক লৈ ৰাজনীতি হৈছে আৰু বহুতে এচামে কমিশ্যন খাইছে, টকা কৈছে, তাৰ বাহিৰে